হয় কাইলৈ সরস্বতী পূজা আর সরস্বতী পূজাক লৈ ব্যস্ত হৈ পৰিছে বিদ্যালয় সমূহৰ ছাত্র ছাত্রী সকল অনুরূপভাবে ব্যস্ত হৈ পৰিছে মৃৎশিল্পী সকল কিয়নো যি সমূহ বিদ্যালয়ত সরস্বতী পূজা অনুষ্ঠিত করব তেওঁলোকৰ বাবে যি সরস্বতী প্রতিমা বা মূর্তির প্রয়োজন সেই মূর্তি বনোৱাত ব্যস্ত হৈ পৰিছে মৃৎশিল্পী সকল মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব এখন মৃৎশিল্পালয় সেয়া হৈছে মনসা ভাণ্ডাৰ বাইহাটা চাৰিআলিৰ মনসা ভাণ্ডাৰ পঞ্চাশ বছৰ অতিক্ৰম কৰা এই মনসা ভাণ্ডাৰত তো দেখা গৈছে ব্যস্ততা যদিও ব্যস্ততা দেখা তেখেতসকলৰ মনটো কিন্তু দুখেৰে ভৰা আৰু কিয়নো এই দুখেৰে ভৰা এই বিষয়ে জানিম আমি তেওঁলোকৰ পৰা যি কাৰিকৰ আছে কাৰিকৰৰ পৰা মই জানিব বিচাৰিম এইবুলি পূজাৰ আগদিনালৈকে ব্যস্ত দেখা গৈছে কিন্তু প্ৰতিমাৰ অৰ্ডাৰ কেনেকুৱা প্ৰতিমা অৰ্ডাৰ ইমান নাই এবাৰ সিমান যোৱাবছৰ যেনেকৈ আছিল অৰ্ডাৰ ইমান নাই এবাৰ ডেৰশটা মূৰ্তি বনাইছোঁ মাত্ৰ হয় মূৰ্তি অৰ্ডাৰ হৈছে মাত্ৰ ত্ৰিশটা অর্ডারে নাই কি করব মাত্র 30টা অর্ডার কি হল কারণে এনেকুয়া হল তে উনার চলে মেট্রিক পরীক্ষা আরম্ভ হয়েছে তে চলে বিলাক তো হে পরীক্ষার ব্যস্ত পূজার তো মানে গুরুত্ব দেয়া নাই আর তো মানে যে পূজা যদি গুরুত্ব দিয়ে পড়ার বেয়া হব এই কারণে আজি পূজার আগদিনাখন আজি পূজার আগদিনাখন আপনার ব্যস্ত হব লাগে কি হওয়ার কারণে এই সরস্বতী পূজার কারণে আমি বনাইছো আশা করি হ্যাঁ সবে পূজা পূজা করে পূজা চাবো আমি পয়সা পাতি পাম কিবা এটা আমার আশা আছে কিন্তু সেই হিসাবে আশা পূর্ণ হবে না আশা নয় নাকি এইটুই চিন্তা করতে লাগছে সর্বমুঠ কিমান মূর্তি বনো আছে এই দেড়শটা বনাইছো অর্ডার কিমান আছে 30টা মান আছে 30টা আজি মূর্তি নিব আইছে না নাই এটা গলে যাওয়া নাই কিন্তু নাই তো আহিব আহিব কেতিয়া মানে আহিব পিছবেলা মানে আহিব পিছবেলা মানে আহিব হয় যদিও বা ডেৰশ মূৰ্তি এই মনসা ভাণ্ডাৰত নিৰ্মাণ কৰিছে কিন্তু তেখেতসকলে উল্লেখ কৰা মতে এইবেলি যিহেতুকে মেট্ৰিক পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত হৈছে পৰীক্ষাৰ তাৰ মাজতে সৰস্বতী পূজা সেইভাৱে উৎসাহ উদ্দীপনা কম বুলি উল্লেখ কৰিছে আৰু তাৰ বাবে তেখেতসকলৰ অৰ্ডাৰো কম হোৱা বুলি আমাৰ আগত ব্যক্ত কৰিছে তৎসত্ত্বেও মই এজন অন্য ব্যক্তি আছে কেনেকুৱা লাগিছে এইবাৰ বঢ়িয়া লাগিছে আগতকৈ আগত দুই বা তিনি বছৰত দুৰ্বল হৈ গ'ল এইবাৰ বহুত উন্নত ডেৰশ মূৰ্তি বনাইছো মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰীৰ কাৰণে অৰ্ডাৰটো এবাৰ কম হয় একে কথাই উল্লেখ কৰিছে যে এইবাৰ যি উচ্চতৰ মাধ্যমিক আৰু মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হৈ আছে যিহেতু আৰম্ভ হৈছে যোৱাকালিৰ পৰা তাৰ বাবে পূজাৰ প্ৰতি হয়তো আগ্ৰহটো কমি গৈছে আৰু সেইবাবে মূৰ্তি এই প্ৰতিমাৰ অৰ্ডাৰ কম বুলি আমাৰ আগত ব্যক্ত কৰিছে